ত' হেল্ল' বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে ত' আজি মই লৈছোঁ আপোনালোকৰ নতুন ভিডিঅ' ভিডিঅ'টো হ'ল এছ চিত আপোনালোকে অনলাইন আবেদন কেনেকৈ কৰিব আৰু ইয়াৰ লগত নথি পত্ৰ বা ডকুমেণ্টছ কি কি দিব লাগিব সম্পূৰ্ণ আজিৰ এইটো ভিডিঅ'ত জনাই দিয়া হ'ব ত' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব চোৱাৰ পিছত আপোনালোকে নিজেই আবেদন কৰিব পাৰিব তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগত মোৰ এটাই ৰিকুৱেষ্ট যদি মই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেলাইকনটো অন কৰি দিব কিয়নো এনেকুৱা নতুন নতুন ভিডিঅ' মই সদায় আপলোড কৰি থাকোঁ যদিহে আপোনালোকে সবৰ প্ৰথম পাব খোজে তেনেহ'লে মই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি থ'ব আৰু কাষত থকা বেললেকনটো অন কৰি দিব তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ তো ভিডিঅ'টো আৰম্ভ কৰাৰ পাছত এইখন পেজত আহিব লাগিব আৰু এইখন পেজৰ লিংক মই ডিছক্ৰিপশ্যন দিয়া থাকিব তাতে ক্লিক কৰা হ'লে আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰপ্ৰেজ আহ আহিব সব এটি আপনারা চাব চাবি আপনার যদি মোবাইল করে আছে তো আপনার সব কনারত টিটা ডট দিয়ে আছে আপনারা ডটত ক্লিক করে দিবাতে সব টি ডট দিয়ে আছে আপনার ক্লিক করে দিব ক্লিক করে দিয়ে সবাই আপনার পেজন ডেস্কটপ সাইড করে লোক স্যার ইয়েতে মানে ডেস্কটপ সাইট করা আছে আপনারা এনেক করে লব তো এতিয়া আপনার সব স্কুল ডাউন করে স্যার ইয়ে আপনার লগ ইউজার নেম রেজিস্ট্রেশন নাম্বার আপনার রেজিস্ট্রেশন নাম্বার আর পাসওয়ার্ড দিয়ে আপনার লগ ইন হোক লিখে আর রেজিস্টেশন নাম্বার আর পাসওয়ার্ড আপনারা কেনে পাব সবাতে একটা অপশন দিয়ে আছে সব নিউ ইউজার রেজিস্ট্রেশন নাও আপনাদের এই নিউ ইউজার রেজিস্ট্রেশন নাও আপনাদের ক্লিক করে দিব ত' ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰভেট আহি চাওক ইয়াতে লিখা আছে বেচিক ডিটেইলছ আপোনালোকে ইয়াতে ডিটেইলছবোৰ দিব লাগিব তো প্ৰথমতে আপোনালোকে ডু ইউ হেভ আধাৰ আপোনালোকে আধাৰ কাৰ্ড যদি আছে তেনেহ'লে আপোনালোকে ইয়েছ বৰ্তমান আপোনালোকে টিকমাক লগাই দিব এস বর্মার লগাই লাই দিয়ে আধার নম্বর ইয়াতে দি দিয়ে দিব আর যদি আপনার আধার কার্ড নাই তাহলে আপনার নট টিকম লাই দিব সব একে নট টিকমার্ক লাই দিব আপনারা আধার কার্ড নম্বর নিদেও হবেন আমরা যদি যখন আধার কার্ড আছে তো আপনারা আধার কাৰ্ডটো দিব ইয়াতে এতে এস আছে এসত যাতে দিব দি লাইন দিন ইয়াতে আধার নম্বর দিব দিয়ার পিছনে ভেরিফাই লোব আধার নম্বর ইয়াতে আকু এবার তো এরপর টাইপ অফ আইডি আপনার ইয়াতে একটা আইডি লাগিব যদি আপনার নট যদি আপোনালোকে আধার কার্ড নাই তেন আপনার ইয়াতে আইডি টু টাইপ করবো ভোটার আইডি পেন্ড যখন এটা দিব আর যদি আপনার আধার কার্ড আছে তেক্ষেত্র আপনারা একটু দালে তো এটি আপনার স্কুল ডাউন করব আপোনাৰ আপনার দিব ইয়াতে প্রথমে আপনার নামটো দিব নাম দিয়ে পিছন আপনার ভেরিফাই করে আপনার ইয়াতে প্রত্যেকটাই মানে ডাবল ডাবল দিব লাগিব করে কৰি দিব ইয়াতে প্রথমে আপনার নামটা দিব নাম ভেরিফাই করে লোক করার পিছনে ইয়াতে হেভ ইউ এভার চেঞ্জ নাম আপনার আগত নামটো চেঞ্জ করেছিল যদি আপনার চেঞ্জ করে থাকে তো আপুনি এসে বর্তমান টিকমাক লগাই দিব দিয়ে চেঞ্জ আপনারা চেঞ্জ ইয়াতে দি দিব লাগিব আর যদি করা না তেক্ষেত আপনার নোট টিকমাক লগাই দিব তো এতিয়া আপোনালোকে চাওক আপোনাৰ ফাদাৰ্ছ নেমটো ইয়াতে দিব লাগিব তেতিয়া আপোনাৰ ফাদাৰ্ছ নেমটো দিব ফাদাৰ্ছ নেমটো দিয়াৰ পিছত আপোনাক আকৌ এবাৰ ইয়াতে ফাদাৰ্ছ নেমটো ভেৰিফাই কৰিব লাগিব তো ইয়াতে আপোনাৰ ফাদাৰছ নেমুটো আকৌ এবাৰ ইয়াতে দি দিব তো দিয়াৰ পিছত ইয়াতে মাদাৰ্ছ নেম আপোনাৰ মাকৰ নামটো ইয়াতে একেবাৰে ইয়াতে দি দিব দিয়াৰ পিছত আপোনাৰ ভেৰিফাই কৰি ল'ব তেতিয়া আপোনাৰ মাকৰ নামটো ইয়াতে ভেৰিফাই কৰি ল'ব লোৱাৰ পিছত হওক ইয়াতে ডেট অফ বাৰ্থটো আপোনালোকে চেলেক্ট কৰিব লাগিব ইয়াতে ডেট অফ বাৰ্থটো দিব দিয়াৰ পিছত ভেৰিফাই ডেট অফ বাৰ্থ আপোনালোকৰ ডেট অফ বাৰ্থটো ভেৰিফাই কৰি ল'ব তো ইয়াৰ পিছত আমাৰ

তো লোৱাৰ পিছত আপোনাক ইয়াৰ অফ পাছিং আপোনাৰ টেন পাছটো কেতিয়া কৰিছিল এইটো আপোনালোকে ইয়াতে চিলেক্ট কৰিব লাগিব দুই হাজাৰ বাইছ একৈছ বিছ ঊনৈছ আপোনাক কোনটোত কৰিছে আপোনালোকে এইটো চিলেক্ট কৰি ল'ব লোৱাৰ পিছত ভেৰিফাই কৰি ল'ব ইয়াৰ অফ পাছিংটো তো এতিয়া আপোনাক চাওক জেণ্ডাৰটো আপোনাৰ জেণ্ডাৰটো ইয়াতে চিলেক্ট কৰিব মেল ফিমেল আপোনাৰ কোনটো হয় এইটো আপোনালোকে চিলেক্ট কৰি ল'ব লোৱাৰ পিছত ভেৰিফাই কৰি ল'ব আপোনাৰ জেণ্ডাৰটো তো এটি আপনার সব লেভেল অফ এডুকেশন কোয়ালিফিকেশন এডুকেশ্যন এডুকেশন কোয়ালিফিকেশনটা দিব ইয়াতে ইয়ে মেট্রিকেশন এটা পাছ আছে চাগে ইয়াতে হায়াৰ সেকেন্ডারি আছে ইয়াৰ পিছত ডিপ্লমা আছে গ্ৰেজুৱেশ্যন আছে পষ্ট গ্ৰেজুৱেশ্যন আছে এইচ ডি আছে বহুত বহুকিটা দিয়া আছে হয় আপোনালোকে এইটো চিলেক্ট সিলেক্ট লব তো এতিয়া আপুনি চাওক মোবাইল নম্বৰ মোবাইল নম্বৰটো ইয়াতে দি দিব তো পিছত ভেৰিফাই কৰি লব মোবাইল নম্বৰটো তো মোবাইল চাগে ভেরিফাই ইমেইল আই ডি আপোনাৰ একটিভ থকা ইমেইল আই দিব কিয়নো তাতে এটা অ টি পি যাব ও টি পি ইয়াতে ইয়া ভেফাই করবো তো প্রথমে ইমেল আডিটি দি দিয়ে ভেরিফাই ইমেল আডি করে আপনার ইয়াতে সিলেক্ট করি মানে কোনো স্টেটত বিলং করে আপনারা এইস্টার আপনার সেলেক্ট করে তো করার পিছত আপনারা স্যার এই ফর্ম ফিল করার পিছার হোক এটা অপশন দিয়ে আছে সেভ আপনাদের সেভার্টন ক্লিক করে দিব তো মিলে ফিল করে নেক্সট স্টেপট আপনারা দেখাই দিয়ে আসছো তো সেভ বার্ন ক্লিক করে দিয়ে আপনার সম্মুখ এনেক স্যার ইয়াতে লিখা আছে প্লিজ কনফার্ম ইয়র মোবাইল নাম্বার এন্ড ইমেল আইডি বিফর সাবমিটিং দ্য ফর্ম আপোনাৰ ডিফাৰেণ্ট অ' টি পি উইল বি চেণ্ড অন ইয়াৰ মোবাইল নম্বৰ এণ্ড ইমেইল আইডি বিফৰ ফাইনেল চাবমিশ্যন এই আছে চাওক প্লিজ কনফাৰ্ম কৰি ল'ব গৈ আছে ত' আপোনাৰ ইমেইল আইডিটো আৰু আপোনাৰ মোবাইল নম্বৰটো ঠিক আছে নে আপোনালোকে ইয়াতে কনফাৰ্ম কৰি ল'ব গৈ আছে যদি আপোনাৰ ঠিকেই আছে তেনেকৈতো আপোনালোকে কনফাৰ্ম বৰ্টনত ক্লিক কৰি দিব ত' কনফাৰ্মত ক্লিক কৰি দিয়ালৈ চাওক ইয়াতে এটা অপ অপ এনেকুৱাকৈ আহিব চাগে ত' আপোনালোকে চাগে ইয়াতে কলজ বৰ্থনত ক্লিক কৰি দিব ত' কলজ বৰ্তনত ক্লিক কৰি দিয়াৰ লগে লগে চাওক আপোনাৰ সন্মুখত এনেকুৱাকৈ এণ্ট্ৰি হৈ যাব চাওক ইয়াতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিয়া আছে আপোনালোকে চাব পাৰিছে ইয়াতে চাওক ইয়ৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আপোনাৰ মোবাইল নম্বৰটো মেছেজত গৈছে আপোনালোকে চাব পাৰিব মোবাইলত পাছৱৰ্ডটোও যাব তাতে আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটোও যাব চাওক মই দেখাই দি আছোঁ আপোনালোকৰ মোবাইলত মেছেজটো আপোনালোকে কেনেকৈ যাব মই আপোনালোকক দেখাই দি আছোঁ চাওক এনেকুৱাকৈ আপোনাৰ মোবাইলত এনেকুৱাকৈ আহিব চাওক ইয়াতে লিখা আছে ইয়ৰ এছ এছ চি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিছে এইটো এন পাছৱৰ্ড আপোনাৰ চাওক ইয়াতে পাছৱৰ্ডটো দিয়া থাকিব ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিয়ে আৰু পাছৱৰ্ড দি আপোনালোকে লগ ইন হ'ব লাগিব তো এতিয়া আপোনালোকে ইয়াতে অ'কে বাটনত ক্লিক কৰি দিব তো যেতিয়া আপোনালোকে অকেবনত ক্লিক কৰি দিব চাওক আপোনাৰ ফোনত এনেকুৱাকৈ আহিবা চাওক এতিয়া আপোনালোকে চাওক ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰ আৰু পাছৱৰ্ড দি আপোনালোকে এতিয়া লগ ইন হ'ব লাগিব চাওক ইয়াতে মই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দি পাছৱৰ্ডটো দি আপোনালোকক লগ ইন হৈ আপোনালোকক দেখাই দি আছোঁ তো যেতিয়া আপোনালোকে লগ ইনত ক্লিক কৰি দি চাওক আপোনাৰ ফোনখন এনেকুৱা কেণ্ডিডেট আহিব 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 চাওক ইয়াৰ কেণ্ডিডেট দিছ ইজ য়াৰ ফাৰ্ট লগ ইন প্লিজ চেঞ্জ ইয়ৰ পাছৱৰ্ড আপোনালোকৰ পাছৱৰ্ডটো চেঞ্জ কৰিব কৈ আছে তো চাওক যেতিয়া আপোনাৰ মোবাইললৈ যিটো পাছৱৰ্ডটো আহিছিল সেই পাছৱৰ্ডটো আপোনালোকে অ'ল্ডত আপোনালোকে পাছৱৰ্ডটো দি দিব দিয়াৰ পিছত আপোনালোকে ইয়াতে এটা নিউ পাছৱৰ্ড বনাই ল'ব কনফাৰ্ম ইয়াতে চাওক নিউ পাছৱৰ্ড এটা বনাই ল'ব লৈ কিনে আপোনালোকে কনফাৰ্ম পাছৱৰ্ডটো কৰি ল'ব তো আপোনালোকে এটা ষ্ট্ৰং পাছৱৰ্ড বনাই ল'ব লোৱাৰ পিছত আপোনালোকে ছাবমিট বটনত ক্লিক কৰি দিব তো মই এইটো পাছৱৰ্ড বনাই আপোনালোকক নেক্সট ষ্টেপটো দেখাই দি আছোঁ ত' চাবমিট বনত ক্লিক কৰি দিয়া হ'লে আপোনাৰ সন্মুখত এনেকুৱা কেন্দ্ৰ ইয়াতে ইয়ৰ পাছৱৰ্ড হেজ বিন চেঞ্জ ছাকচেছফিল্লিজ লগ ইন টু কণ্টিনিউ আপোনালোকে চাওক ইয়াতে আকৌ ৰিলগ ইন কৰিব লাগিব ইয়াতে ক্লছ বটন এটা দিয়া আছে ক্লছত ক্লিক কৰি দিব ত' দিয়াৰ পিছত ইয়াতে আপোনালোকে আকৌ ইয়াৰ ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰ আৰু পাছৱৰ্ড যিটো পাছৱাৰ্ড বনাইছে আপোনালোকে ইয়াত অলপ আগত যিটো বনাইছে সেই পাছৱৰ্ডটো দি আৰু কেপচাৰটো ফিল কৰি লগ ইন বৰণত ক্লিক কৰি দিব তো মই এইটো লগ ইন হৈ আপোনালোকক নেক্সট ষ্টেপটো দেখাই দি আছোঁ তো লগ বনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰভিউ যাব পাছত এতিয়া আপোনালোকে চাওক ইয়াতে আপোনাৰ ৰেজিষ্ট্ৰেচন নম্বৰটো দিয়া থাকিব চাব পাৰিছে ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰ তেতিয়া আপনাদের এই আপনার ফর্ম যুট ফিল করেছে প্রথমে সেই ফর্ম আপনারা এনেক স্যার ইয়ে সম্পূর্ণ ডিটেলস দিয়ে থাকিব তো আপনাদের যদি এতে কিবা ভুল হয়ে আছে আপোনালোকে যদি শুধু খুঁজে তো সব এটা অপশন দিয়ে আছে এটা এডিট বলে আপনার সাথে এডিটত ক্লিক করে এডিট ইডিট লব পাৰিব আপনার যদি কিনা ভুল আপোনালোকে এডিট ইডিট পাৰিব আর যদি আপনার ফর্ম একু ভুল নাই ওকে আছে তাহলে আপনার স্যার স্কল ডাউন কৰিব স্কল ডাউন করে সবাই এটা অপশন দিয়ে আছে নেক্সট আপনাদের নেক্সট বটনত ক্লিক করে দিব তো যেতিয়া আপোনালোকে নেক্সট প্রথমে ক্লিক করে দিব আপনার সম্মুখে এটারভেউ আসবে সব এতিয়া আপনারা কন্টেক্ট ডিটেলস দিব লাগিব লাগবে লিখা আছে এডিশনাল এন্ড কন্টেক্ট ডিটেলস এই ডিটেলস দিব লাগিব সব ইয়ে প্ৰথমতে ক্যাটেগরি সিলেক্ট করব আপনার জেনেৰেল হয় না ই ওবিসি হয় কোনটো সি ইয়াতে সিলেক্ট কৰি লব তো এনেকাকে আপনারা দি দিব তো দিয়ে নেশনেলিট আপনারা দিব লাগিব সব নেশনেলি সিলেক্ট সেলেক্ট করতে ইয়াতে সিটিজেন অফ ইন্ডিয়া ইয়ারও সব আইডেন্টিফিকেশন মার্ক আপনার আডেন্টিফিকেশন মার্ক দিব লাগিব এইটো বক্সত আপনারা দিব লাগিব তো এই ইয়ার পিছ আপনার ডিজবিলিটি যদি হয়েছে তো সবাই ইএস টিকম লাই দিব দিনে আপনারা সেলেক্ট করে আপনার কোনো হয় আপনাদের সিলেক্ট করে যদি ডিজিবিলিটি নয় তাহলে আপনার টিকমার্ক লগাই দিব তো এটা স্কল ডাউন করব এটা সব পারেন্ট এড্রেস ইয়াতে দিয়ে দিব সব পনেরো নম্বর যেটা আছে পারেন্ট এড্রেস আপনার পারমান্ট ইয়াতে দিয়ে দিব তো দিয়ে পেছা ইয়ে ইসেট সেলেক্ট করে স্টেট সেলেক্ট করার পেছা যাতে ডিস্ট্রিকট স্লেক্ট করে তো ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত ইয়াতে আপোনাৰ এৰিয়া পিনক'ডটো ইয়াতে দিব লাগিব চাওক ইয়াতে এৰিয়া পিনক'ডটো আপোনালোকে ইয়াতে দি দিব তো দিয়াৰ পিছত ইয়াতে এটা অপশ্যন দিয়া আছে প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰমানেণ্ট এড্ৰেছ যদি আপোনালোকৰ ছেম হয় তেনেক্ষেত্ৰত চাওক ইয়াতে এটা অপশ্যন দিয়া আছে ইয়েছ আৰু ন আপোনালোকে যদি চেম হৈ থাকে তেনেহ'লে য়েছত টিকমাক লগাব আৰু যদি চেম নহয় প্ৰেজেণ্ট এড্ৰেছটো আপোনালোক যদি বেলেগ হয় তেনেহ'লে আপোনাক নট টিকমাক লগাই দিব তো আপোনালোক যদি পাৰমানেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছ যদি ছেম হৈ থাকে তেনেক্ষেত্ৰত আপোনালোকে য়ে ছত টিকমাক লগাই দিব দিয়াৰ পিছত আপোনালোকে তলত প্ৰেজেণ্ট এড্ৰেছ যিটো আছে আপোনালোকেতো অ'মেটিক ফিল হৈ যাব আপোনালোকে এইটো ফিল কৰিব নালাগে ত' ফিল এইটো ফৰ্ম ফিল আপৰ পিছত চাওক ইয়াতে অপশ্যন দিয়া আছে আপোনালোকে প্ৰিভিউ কৰি চাব পাৰিব তো তেতিয়া আপোনালোকে ছেফ বৰ্ডনত ক্লিক কৰি দিব যে যেতিয়া আপোনালোকে এইখন ফৰ্ম ফিল কৰিব ফিল কৰাৰ পিছত ইয়াতে ছেফ বৰ্ডত ক্লিক কৰি দিব দিয়াৰ পিছত নেক্সট বাৰ্ণত ক্লিক কৰি দিব মই এইটো ফৰ্ম ফিল কৰি নেক্সট ষ্টেপটো আপোনালোকক দেখাই দি আছোঁ তো মই ফৰ্মখন ফিল কৰিছোঁ এতিয়া আপোনালোকে চাওক ছেফ বাৰুনত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে লিখা আছে এডিশ্যনেল এণ্ড কণ্টেক্ট ডিটেইলছ আৰ ইউ ছেভ ছাকচেছফুলি আপোনালোক ইয়াতে ক্লছ বৰ্ডনত ক্লিক কৰি দিব তো দিয়াৰ পিছত চাওক ইয়াতে এটা অপশ্যন দিয়া আছে আপোনালোকক আই এগ্ৰী বুলি এটা বক্স দি আছে আপোনালোকে এইটো টিকমাৰ্ক লগাই দিব ফাইনেল ছাবমিটত ক্লিক কৰি দিব তো মই ফাইনেল ছাবমিটত ক্লিক কৰি দিছোঁ দিয়াৰ পিছত ইয়াতে এটা এতিয়া অ' টি পিটো দিব লাগিব তো আপোনাৰ মোবাইলত অ' টি পিটো আহি যাব চাওক ইয়াতে এনেকুৱাকৈ অ' টি পিটো আহিব তো অ' টি পিটো মই দি দিছোঁ তো এতিয়া আপোনালোকে চাওক ইমেইলত এটা অ' টি পি আহিব ইমেইলত আহিব প্ৰথমতে মোবাইলত আহিব আৰু চাওক আপোনাৰ ইমেইলত আহিব তো ইমেইলৰ অ' টি পিটো মই দি কিনে আমাৰ নেক্সট ষ্টেপটো দেখাই দি আছোঁ তো অ' টি পিটো দুটা দি আপোনালোকে কেপচাৰটো ফিল কৰি ছাবমিট বটনত ক্লিক কৰি ইয়াতে অ'কে বটনত ক্লিক কৰি দিব তো ওকে বটনতন ক্লিক করে দিয়ে হলে আপনার সন্ধ্য একে এন্টারপ্রাইজ আপনার এটা আপনাদের স্যার এপ্লাই এটা অপশন দিয়ে আছে এপ্লাই আপনাদের এপ্লাইটন ক্লিক করে এই এপ্লাই হওয়ার পিছন আপোনালোকে এপ্লিকেশন ফর্ম প্রিন্ট করে লোক পার তো প্রথমে আপোনালোকে এপ্লাই এপ্লাই লাগিব এপ্লাই করার পিছিয়ে আপনার প্রিন্ট আউট করে লো প প্রথমে এপ্লাই বটন ক্লিক করে দিব তো দিয়ার পিছা সব এপ্লাই বটনতন ক্লিক করে দিয়ে চাব চবছে প্লিজ বি ভেরি কেয়ারফুল উইল ফিলিং দ্য এপ্লিকেশন ফর্ম আপনাদের এই ফর্ম ভালকে ফিল আপ লাগিব তো এই ফর্ম ফিল নালাগে সব এই দিব নালাগে এই ফিল কৰাই থাকবে তো এতিয়া আপোনালোকে স্কুল ডাউন কৰিব তো স্কলাতে চাওক ইয়াতে দিয়া আছে প্ৰিফাৰেঞ্চ অফ এক্সামিনেশ্যন চেণ্টাৰ আপোনালোকে চেণ্টাৰবোৰ ফিল কৰিব লাগিব চাওক আপোনাৰ চেণ্টাৰটো আপোনাৰ কোনটো চেণ্টাৰত আপোনালোকে একজামটো দিব যাব তো চেণ্টাৰটো আপোনালোকে ইয়াতে চেলেক্ট কৰি লৈছে গুৱাহাটী আছে ইয়াত শিলচৰ আছে বহুত কেইটা আছে আপোনালোকে ইয়াতে চাই ল'ব ত' দিয় প্ৰথম যিটো দিব সেইটো ছেকেণ্ডটো দিব নোৱাৰিব ছেকেণ্ডটো বেলেগ দিব লাগিব ছেকেণ্ডটো যিটো দিব থাৰ্ডটো আপোনালোকে দিব নোৱাৰিব বেলেগ দিব লাগিব তো এনেকুৱাকৈ আপোনালোকে তিনিটা বেলেগ বেলেগ চেণ্টাৰ আপোনালোকে চেলেক্ট কৰি ল'ব ত' লোৱাৰ পিছত ইয়াতে আপোনালোকে ৱেডাৰ ইউ আৰ এন এক্স ছাৰ্ভিচমেন আপোনালোকে যদি হৈ আছে তেনেহ'লে চাগে ই এছত টিকমাৰ্ক লগাব আৰু যদি হৈ থকা নাই তেনেহ'লে নট টিকমাৰ্ক লগাব তেতিয়া আপোনালোকে চাওক এইবোৰ একো কৰিব নালাগে স্কুল ডাউন কৰিব স্কুল ডাউন কৰি চাওক এইটো এডুকেশ্যন এইটো কোৱালিফিকেশ্যন যদি আপোনালোকে চাওক কৰিছে তেনেক্ষেত্ৰত আপোনালোকে ই এছত ক্লিক কৰিব আৰু যদি কৰা নাই তেনেহ'লে নট টিকমাৰ্ক লগাই দিব আৰ ইউ অলছ' এপ্লাইং ফৰ দ্য প'ষ্ট অফ জুনিয়ৰ আপোনালোকে এইটো যদি কৰিছে তেনেহ'লে চাওক আপোনালোকে ই এছত টিকমাৰ্ক লগাব

ষ্টেটাছ আপোনালোকে ষ্টেটাছ পাছিং হয় না এপিয়াৰিং হয় পাষ্ট হয় না এপিয়াৰিং হয় আপোনালোকে কোনটো হয় আপোনালোকে এইটো চেলেক্ট কৰি দি দিব আপোনালোকে যদি এপিয়াৰিং যদি চেলেক্ট কৰে তেনেক্ষেত্ৰত আপোনালোকে পাছিং ইয়াৰটো আপোনালোক দিব নালাগে বাকীবোৰ দিব লাগিব আৰু যদি আপোনাৰ পাছ পাছত যদি আপোনালোকে টিকমাক লগায় তেনে পাছত আপোনালোকে পাছিং ইয়াৰটো দিব লাগিব বাকী সম্পূৰ্ণ ইয়াৰটো দিব লাগিব বৰ্ড নেম ইউনিভাৰ্চিটি নেম ইয়াৰ পিছত ৰ'ল নম্বৰ পাৰ্চেণ্টেজে চি জি পি এ আপোনাক সম্পূৰ্ণ ইয়াতে দিব লাগিব তো ইয়াৰ পিছত আপোনালোকে যে পাৰ্চনেল ইনফৰ্মেশ্যনটো যদি আপোনালোকে ডি অ' পিত যদি শ্ব' কৰিব খোজে বা দেখুৱাব তেনেক্ষেত্ৰত আপুনি ইয়েছত বা আৰু যদি দেখুৱাব খোজে তেনেহ'লে নট টিকমাক লগাই দিব সেইটো নট টিকমাক লগাই দিব তো ইয়াৰ পিছত স্কুল ডাউন কৰিব আপোনাৰ এড্ৰেছবোৰ ইয়াতে দিয়া থাকিব ডিটেইছটো দিয়া থাকিব চাওক ইয়াতে আপোনালোকে চাব পাৰিছে তো এতিয়া আপোনালোকে চাওক আপলোড ফটোগ্ৰাফ আপোনালোকে ফ'ট' এটা দিব লাগিব আৰু চিগনেচাৰটো আপলোড দিব লাগিব প্ৰথমতে ফটো ইয়াৰ পিছত আপোনাৰ চিগনেচাৰটো দি দিব তো ইয়াতে চাই চাইজবোৰ দিয়া আছে ফৰ্মেটবোৰো দিয়া চাওক ফাইল চাইজ হ'ব আপোনাৰ ফিফটি কেবিৰ ভিতৰত আৰু ফৰ্মেটটো হ'ব জে পি জে পি ই জি আপোনালোকে এইটো ফৰ্মেট দুটা ফৰ্মেটৰ ভিতৰত আপোনালোকে দিব লাগিব এতিয়া সম্পূৰ্ণ ডিটেইলছ দিয়া আছে আপোনালোকে ফটো কেনেকৈ আপলোড কৰিব সম্পূৰ্ণ ডিটেইলছ দিয়া আছে তো ইয়াতে চিগনেচাৰটো তেনেকুৱাকৈ দিয়া চাওক ফাইল চাইজো আপোনালোকৰ টুৱেণ্টি কেইবিৰ ভিতৰত হ'ব লাগিব আৰু জে পি জি জে পি জি ফৰ্মেটত আপোনালোকে দিব লাগিব তো এই দুটা ফে আপলোড দিয়াৰ পিছত চাওক ইয়াতে এইটো দেখুৱাব কৰিব নালাগে ইয়াতে স্কুল ডান কৰিব স্কুলডান কৰি এটা চাওক এটা অপশ্যন দিয়া আছে আই এগ্ৰি এটা বক্স দিয়া আছে এই বক্সত টিকমাক লগাই দিব লগাই দি আপোনালোকে চাওক এই কেপচাৰটো ফিল কৰি প্ৰিভিউত আপোনালোকে টি ক্লিক কৰি দিব ত' মই এইটো ফৰ্ম ফিল কৰি নেক্সট ষ্টেপটো আপোনালোকক দেখাই দি আছোঁ তো প্ৰিভিউছত ক্লিক কৰি দিয়া আপোনাৰ সন্মুখত এনেকুৱাকৈ এটা মেছেজ আহিব চাওক এডাৰ ইয়ৰ ৰেজিষ্ট্ৰেশ্যন ডেট হেজ বিন মডিফাইড আপোনালোকে চাগে এইটো ক্লজ বটনত ক্লিক কৰি দিব তো দিয়াৰ পিছত আপোনালোকে ইয়াতে এতিয়া আপোনালোকে প্ৰিণ্ট কৰি ল'ব পাৰিব এইখন ইয়াত এট অপশ্যন দিয়া চাওক প্ৰিণ্ট বুলি আপোনালোকে প্ৰিণ্ট বৰ্তমান ক্লিক কৰি আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে প্ৰিণ্ট আউট কৰি ল'ব পাৰিব তো এনেকুৱাকৈ আপোনালোকে এছ এছ চিত আপোনালোকে অনলাইন আবেদন কৰিব যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে এটা লাইক কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা হৈছে ভিডিঅ'টো যদি ভাল লাগি থাকে কমেণ্টত জনাব আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল একনটো অন কৰি দিব ধন্যবাদ